হেল্ল' এভৰিৱান। এতিয়া যিহেতু শাওণ মাহ আৰু শাওণ মাহত বাবা ভোলেনাথৰ পূজা সকলোৰে ঘৰত হয় আৰু বাবা ভোলেনাথৰ কাৰণে সকলোৰে ঘৰত কিবা নহয় কিবাটো প্ৰসাদ বনায়েই। আজি মই তাৰে এটা ৰেচিপি লৈ আহিছোঁ। আমাৰ পূৰ্বপুৰুষসকলৰ মুখৰ পৰা শুনিছিলোঁ আৰু মই জনামতে ভোলেনাথৰ প্ৰিয় খাদ্যৰ ভিতৰত এবিধ খাদ্য হৈছে ক্ষীৰ, যিটোক পায়স বুলিও জনা যায়। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। আজি মই এই ক্ষীৰটো বনাবৰ কাৰণে 1 লিটাৰ গৰুৰ গাখীৰ লৈ লৈছোঁ। ইয়াৰ জেগাত আপোনালোকে ফুল ফেট গাখীৰো ল'ব পাৰে বা পেকেট যোনটো আমাৰ আমুল তাজা পেকেট আহে নহয়, সেই পেকেট গাখীৰটোও ল'ব পাৰে। গাখীৰখিনি অলপ গৰম হ'বলৈ দিম আৰু গাখীৰখিনি গৰম হয় মানে মই ইয়াৰ কাৰণে চাউল ৰেডি কৰি লৈছোঁ। চাউলখিনি মই আধা ঘণ্টা আগতে ভালদৰে ধুই পেলাই পানীত ভিজাই থৈ দিছিলোঁ, যাতে চাউলখিনি অকণমান কোমলি যায়। আৰু ইয়াত দেখিছেনে মই হাতে ভাঙি দিয়াৰ লগতে চাউলৰ দুটুকুৰা হৈ গৈছে। এনেকুৱা জোখত যদি চাউলটো দিয়ে নহয়, তেতিয়াহ'লে ক্ষীৰটো বনাবলৈ বহুত সময় নালাগে, মানে কম সময়তে ক্ষীৰটো হৈ যায়। আৰু এতিয়া মই চাউল এড কৰি ভালদৰে মিলাই দিম আৰু ল' ফ্লেমত এইখিনি মই সিজিবলৈ দিম আৰু মাজে মাজে এনেদৰে লৰাই থাকিম, যাতে কিনাৰলৈ যোনখিনি গাখীৰৰ সৰ লাগি যায় নহয়, সেই সৰখিনিও মাজলৈ দি যাম। এনেকৈ যদি দি যায় নহয়, তেতিয়াহ'লে ক্ষীৰটো সোনকালে ডাঠ হৈ যায়। আৰু ইয়াত মোৰ ল' ফ্লেমত ক্ষীৰখিনি সিজাই থকা 5 মিনিট হৈ গ'ল। 5 মিনিটত চাউলখিনি মোৰ 70% পকি গ'ল। 70% যেতিয়া চাউলখিনি সিজি যায় নহয়, তেনেকুৱাতে মই ইয়াত 2 চামুচ এনেকৈ ক্ষীৰ উলিয়াই ল'ম। উলিয়াই পেলাই এইখিনি একদম ভালদৰে ঠাণ্ডা কৰি ল'ম। আপোনালোকে এই প্ৰচেছটো জৰুৰ কৰি চাব। যদি এনেকৈ উলিয়াই পেলাই মানে মই আগত যোনটো কৰিম নহয়, সেই প্ৰচেছটো যদি কৰে নহয়, ক্ষীৰটো বহুত সোনকালে ক্ৰীমৰ দৰে হৈ যায়। ক্ষীৰখিনি আনটো ছাইডে সিজিবলৈ দিম আৰু এতিয়া মই এটা কেৰাহীত 1 চামুচ ঘিউ মেল্ট কৰি লৈছোঁ। ঘিউটো মেল্ট হোৱাৰ লগতে মই ইয়াত ড্ৰাই ফ্ৰুটছ এড কৰি দিম। ড্ৰাই ফ্ৰুটছত মই লৈ লৈছোঁ কাজু আৰু বাদাম। কাজু মই লৈছোঁ 10-12টামান, 2 পিচ কৰি লৈছোঁ আৰু বাদামখিনি অকণমান মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া মই এইখিনি অকণমান সময় কাৰণে ফ্ৰাই কৰি লওঁ, মানে ইয়াৰ কালাৰটো চেঞ্জ হোৱালৈকে। এনেকৈ যদি ফ্ৰাই কৰি এড কৰে নহয় ক্ষীৰত, তেতিয়াহ'লে ইয়াৰ সোৱাদটো বহুতেই বেছি ভাল আহে। আৰু লগতে মই 10-12টামান কিচমিচো এড কৰি দিছোঁ। কিচমিচটো মই পিছত এড কৰি দিছোঁ। কিচমিচ মোৰ ঘৰত পচন্দ নকৰে, মানে মোৰ ল'ৰাটোৱে একেবাৰে বেয়া পায়, কিন্তু ছোৱালীজনী ভাল পায় কাৰণে মই তাইৰ কাৰণে 2টামান এড কৰি দিছোঁ। ড্ৰাই ফ্ৰুটছ আপোনালোকে নিজৰ মন পচন্দৰ হিচাপত ইয়াত এড কৰিব পাৰে। আৰু ইয়াৰ 1-1.5 মিনিটৰ কাৰণে এইখিনি মই ফ্ৰাই কৰি ল'ম। 1-1.5 মিনিটত এইখিনি ধুনীয়াকৈ ইয়াৰ কালাৰটো চেঞ্জ হৈ যায়। আৰু বহুত বেছি ডাৰ্ক কালাৰো কৰিব নালাগে, মানে হালকা চা গল্ডেন কালাৰ হোৱাৰ লগতে আমি ড্ৰাই ফ্ৰুটছখিনি উলিয়াই ছাইড কৰি থৈ দিম। এতিয়া চেম কেৰাহীটোতে মই চেনি লৈ লৈছোঁ ক্ষীৰৰ কাৰণে। মিঠা আপোনালোকে নিজৰ হিচাপ অনুসৰি কম বেছি এড কৰিব পাৰে। আজিৰ এই ক্ষীৰটো মই কেৰেমেল ক্ষীৰ বনাইছোঁ, তাৰ কাৰণে মই চেনিখিনি কেৰেমেল কৰি ল'ম। আৰু আপোনালোকে এবাৰ যদি বনোৱা নাই এনেদৰে, তেতিয়াহ'লে বনাই পেলাই চাবচোন, বহুতেই বেছি টেষ্টি হয়। ক্ষীৰটো নৰ্মেল যোনটো ক্ষীৰ হয় নহয়, তাতকৈ বেছিয়ে টেষ্টি হয়, মানে এইদৰে যদি কেৰেমেল ক্ষীৰটো বনাই নহয়, এবাৰ জৰুৰ ট্ৰাই কৰি চাব। চেনি এড কৰাৰ লগতে মই ইয়াত 2 চামুচমান পানীও এড কৰি দিম। আৰু এইখিনি মই এতিয়া ল' ফ্লেমতে মানে চেনিখিনি মেল্ট হ'বলৈ দিম। আৰু যেতিয়া চেনিখিনি মেল্ট হৈ যায় নহয়, তেতিয়া একেৰাহে লৰাই থাকিব লাগিব, কিন্তু চেনিখিনি বহুত জল্দিয়ে মেল্ট হৈ যায়। ল' টু মিডিয়াম ফ্লেমত চেনিখিনি মেল্ট কৰিব লাগে, একেবাৰে ল' ফ্লেমতো কৰিব নালাগে। আৰু ইয়াত চেনিখিনি মেল্ট হৈ মানে মোৰ ইয়াত দেখিছেনে, মই যোনখিনি ক্ষীৰ 2 চামুচ উলিয়াই থৈছিলোঁ নহয়, সেই ক্ষীৰখিনি একদম ভালদৰে ঠাণ্ডা হৈ গ'ল। এতিয়া মই সেইখিনি একদম মিক্সিত ধুনীয়াকৈ পিচি ল'ম। এনেদৰে যদি মিক্সিত পিচি লয় নহয়, একদম পূৰা ধুনীয়া কনডেন্স মিল্কৰ দৰে হৈ যায়। ক্ষীৰত এড কৰাৰ লগতে মানে আপোনালোকে ক্ষীৰটো একদম ক্ৰীমৰ দৰে হৈ যায়। আৰু ইয়াত চেনিখিনিও মোৰ মেল্ট হৈ গ'ল, ধুনীয়াকৈ কেৰেমেল হৈ গ'ল। ইয়াৰ কালাৰটো বহুত বেছি ডাঠ কালাৰ কৰিব নালাগে। যদি বেছি ডাঠ হৈ যায় নহয়, তেতিয়াহ'লে এইটো অকণমান তিতা ভাৱ হৈ আহি যাব। আৰু মানে হালকা চা গল্ডেন কালাৰ হোৱাৰ লগতে ইয়াত মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু ইয়াত মই পানী এড কৰি দিছোঁ, যাতে ইয়াৰ টেম্পাৰেচাৰটো কম হৈ যায়। পানী মই 4 চামুচমান পানী এড কৰি পেলাই একেৰাহে লৰাই থাকিম। আৰু কেৰেমেল বনাবলৈ প্ৰথমতে চেনি এড কৰি পেলাই ল' ফ্লেমত চেনিখিনি মানে অলপ মেল্ট হ'বলৈ দিব। আৰু চেনিখিনি যেতিয়া মেল্ট হৈ যায় নহয়, ল' টু মিডিয়াম ফ্লেমত এইখিনি একেৰাহে লৰাই পেলাই কেৰেমেলটো বনাব, তেতিয়া বহুতেই বেছি ভাল হ'ব। আৰু ইয়াত যে মোৰ দেখিছে অকণমান কোলা কোলা দাগ, সেইটো মোৰ লেতেৰা বুলি নাভাবিব, মানে মই ইয়াতে কাজু ড্ৰাই ফ্ৰুটছখিনি ফ্ৰাই কৰিছিলোঁ যে, তাৰে মানে ড্ৰাই ফ্ৰুটছৰ অকণমান টুকুৰা থাকি গ'ল, সেইখিনি কালাৰ চেঞ্জ হৈ গৈছে, কিন্তু কোনো কথা নাই, সেইখিনি থাকিলেও আপোনালোকে মানে চেম কেৰাহীটোত ফ্ৰাই নকৰি এক্সট্ৰাকৈও কৰি ল'ব পাৰে। আৰু ইয়াত মোৰ ক্ষীৰখিনিও দেখিছেনে কিমান ধুনীয়া ক্ৰীমৰ দৰে হৈ গ'ল। এতিয়া মই পিচি থোৱা ক্ষীৰ 2 চামুচ ইয়াত এড কৰি দিম। এনেদৰে ক্ষীৰ এড কৰাৰ লগতে একদম পূৰা ধুনীয়াকৈ ক্ৰীমৰ দৰে হৈ গৈছে। আপোনালোকে চাওকচোন, বহুতেই বেছি টেষ্টি হয়, এবাৰ জৰুৰ ট্ৰাই কৰি চাব। শাওণ মাহত ভোলেনাথৰ প্ৰিয় খাদ্য হিচাপত এবিধ খাদ্য হয় ক্ষীৰ। এই ক্ষীৰটো এবাৰ জৰুৰ বনাই চাব। সদায় একেটা ষ্টাইলত ক্ষীৰটো যেতিয়া বনাই আমনি লাগে নহয়, খাবলৈও বেছি ভাল পাব, সোৱাদ মানে বেলেগ এটা সোৱাদ পাব। এতিয়া মই ফ্ৰাই কৰি থোৱা ড্ৰাই ফ্ৰুটছখিনিও ইয়াত এড কৰি দিম। ড্ৰাই ফ্ৰুটছ এড কৰি ভালদৰে মিলাই ল'ম আৰু ল' ফ্লেমতে এইখিনি 1 মিনিটমানৰ কাৰণে সিজিবলৈ দিম।
ইয়াত মোৰ চাউলখিনি একদম ভালদৰে সিজি গ'ল, মানে 100% চাউলখিনি যেতিয়া পকি গ'ল নহয়, তেনেকুৱাতে মই ইয়াত যোনখিনি চুগাৰ চিৰাপ বনাই পেলাই থৈছিলোঁ, চেনিখিনি কেৰেমেল কৰি পেলাই থৈছিলোঁ, সেইখিনিও এড কৰি দিম। আৰু ভালদৰে মিলাই লৈ পেলাই 1 মিনিটমানৰ কাৰণে ল' ফ্লেমতে আৰু সিজাই ল'ম, যাতে চুগাৰ চিৰাপটো একদম ভালদৰে মিহলি হৈ যায় গোটেই ক্ষীৰখিনিৰ লগত। এইদৰে বনালে ক্ষীৰটো সোৱাদটো বহুতেই বেলেগ হয়, এবাৰ জৰুৰ ট্ৰাই কৰি চাব। আৰু আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব, লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে শ্বেয়াৰো কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ। আৰু মই আপোনালোকক জনাওঁ যে 1 লিটাৰ গাখীৰৰ কাৰণে মই কিমান চাউল লৈছিলোঁ। 1 লিটাৰ গাখীৰৰ কাৰণে আপোনালোকে হাতৰ মুঠিৰে 1 মুঠি চাউল ল'লে একদম পাৰফেক্ট জোখৰ হয়। আৰু গ্ৰামৰ হিচাপত চাবলৈ গ'লে 50 গ্ৰাম চাউল হয়। মই 50 গ্ৰাম চাউল লৈছিলোঁ 1 লিটাৰ গাখীৰৰ কাৰণে। আৰু চেনি লৈছিলোঁ মই 30 গ্ৰাম। চেনিটো আপোনালোকে নিজৰ হিচাপ অনুসৰি কম বেছি কৰিব পাৰে, কিন্তু মোৰ ঘৰত মিঠা বহুত বেছি নাখায়, সেইকাৰণে মই 30 গ্ৰাম চেনি এড কৰি দিছোঁ। 30 গ্ৰাম চেনি দি যদি ক্ষীৰটো বনাই নহয়, তেতিয়াহ'লে একদম পাৰফেক্ট জোখৰ মিঠা হয়। ইয়াত যদি আপোনালোকে ছেম প্ৰচেছত ক্ষীৰটো বনায়, তেতিয়াহ'লে 50 গ্ৰাম চাউল আৰু 30 গ্ৰাম চেনি লৈ ল'ব পাৰে। যদি আপোনালোকে মানে ক্ষীৰটো চাউলটো পিচি পেলাই নবনায়, তেতিয়াহ'লে আপোনালোকে চাউলৰ পৰিমাণটো অকণমান বেছি কৰি দিব, মানে 70 গ্ৰাম চাউল লৈ ল'ব আৰু 40 গ্ৰাম চেনি লৈ ল'ব। তেতিয়া মানে আপোনাৰ ক্ষীৰটো একদম পাৰফেক্ট জোখৰ হৈ যাব। এবাৰ জৰুৰ ট্ৰাই কৰি চাব। আৰু ইয়াত আমাৰ ক্ষীৰ ৰেডি হৈ গ'ল। মই ওপৰৰ পৰা অলপ ড্ৰাই ফ্ৰুটছ এড কৰি দিছোঁ, দেখিবলৈ ভাল লগাৰ কাৰণে। আৰু এই ক্ষীৰটো আপোনালোকে গৰম গৰমো ছাৰ্ভ কৰিব পাৰে বা ঠাণ্ডা কৰিও ছাৰ্ভ কৰিব পাৰে, বহুতেই টেষ্টি হয়।